আগন্ত বছৰৰ প্ৰথমটো দিনতে ভাগ্য উদয়ৰ যোগ আছে। ধন সম্পত্তিৰ গৰাকী হ'ব বিচাৰিলে মানিব লাগিব কিছু প্ৰতিকাৰ। সবিশেষ জানিবলৈ চাওক আমাৰ এই বিশেষ প্ৰতিবেদন। নতুন বছৰ মানে নতুন আশা, নতুন উদ্দীপনা, নতুন দিশা। নতুন বছৰৰ প্ৰথম দিনতেই বহুকেইটা শুভ যোগ নিৰ্মাণ হৈছে। জ্যোতিষ শাস্ত্ৰ অনুসৰি নতুন বছৰত সুখ সমৃদ্ধি আৰু উন্নতিৰ কাৰণে কাৰ্যকৰ বুলি বিবেচিত হয়। বছৰৰ প্ৰথম দিনে ৰবি, শিৱ, সৰ্বাৰ্থ সিদ্ধি, হংস প্ৰভৃতি মহৎ যোগ সৃষ্টি হৈছে। মানুহৰ মনৰ ধাৰণা বছৰটোৰ প্ৰথম দিনটো ভাল হ'লে গোটেই বছৰ ভাল যায়। জ্যোতিষ শাস্ত্ৰত এই শুভ যোগৰ গুৰুত্ব ব্যাখ্যা কৰি কিছু প্ৰতিকাৰো দিয়া হৈছে। এই ব্যৱস্থাবোৰ কৰিলে গোটেই বছৰ ধন সম্পত্তিৰ লাভৰ সম্ভাৱনা থাকে আৰু জীৱনত অহা বাধা দূৰ হয়। এই শুভ যোগবোৰ সমৃদ্ধ কৰিব কি ব্যৱস্থা লোৱা উচিত জানি লওঁ আহক। বছৰৰ প্ৰথম দিনে ৰবি নামৰ এটা শুভ যোগ নিৰ্মাণ হৈছে। সেই দিনত পানী জবাফুল আৰু গুৰ মিহলি কৰি সূৰ্যদেৱক নিবেদন কৰা উচিত। আদিত্য হৃদয় স্তোত্ৰ পাঠ কৰিলে গোটেই বছৰ সন্মান বাঢ়িব আৰু উন্নতিৰ সুযোগ অব্যাহত থাকিব। বছৰৰ প্ৰথম দিনত দেৱী লক্ষ্মীৰ আশীৰ্বাদ থাকিব। 2023 বৰ্ষৰ প্ৰথম দিন দেৱী লক্ষ্মীৰ পূজা কৰাও সৰ্বোত্তম বুলি কোৱা হয়। শুভ যোগত দেৱী লক্ষ্মীৰ আৰাধনা কৰিলে সকলো কাম কাজৰ বাধা নোহোৱা হোৱাৰ আশংকা আছে। ধন লক্ষ্মীৰ আৰাধনাত 11 টকা আৰু হালধি অৰ্পণ কৰিব লাগিব আৰু সেই হালধি ৰঙা কাপোৰত বান্ধি আলমাৰিত বা টকা থোৱা স্থানত ৰাখিলে গোটেই বছৰ লক্ষ্মীদেৱীৰ বিশেষ আশীৰ্বাদ পোৱা যাব। ধন সম্পত্তি আৰু টকা আয়ৰ সম্ভাৱনা আছে। আয় বৃদ্ধিৰ লগতে সম্পদ আৰু সমৃদ্ধি বৃদ্ধি হ'ব। 2023 বৰ্ষত সূৰ্যদেৱক পানী নিবেদন কৰি গায়ত্ৰী মন্ত্ৰ জপ কৰিব। গম আৰু গুৰ ৰঙা কাপোৰত বান্ধি দান কৰিব। ইয়াৰ ফলত কুষ্টিত সূৰ্যৰ অৱস্থান মজবুত হ'ব। চাকৰি বা ব্যৱসায়ত উন্নতিৰ সম্ভাৱনা আৰম্ভ হ'ব। শত্ৰুৰ প্ৰভাৱো হ্ৰাস পাব। গোটেই বছৰ ধন আৰু সমৃদ্ধি অহাৰ বহুতো সুযোগ থাকিব।